এটি খাদ্য সুরক্ষা বিভাগৰ অভিযান খাদ্য সুরক্ষা বিভাগৰ মোবাইল ভ্যানৰ সহায়ত চলিল অভিযান কেইবাখনো গাখীৰৰ গাড়ীৰ পৰা খাদ্য সুরক্ষা বিভাগৰ সংগ্ৰহ গাখীৰৰ নমুনা অভিযানত বহু পৰিমাণৰ গাখীৰত ভেজাল থকাৰ সন্দেহ খাদ্য সুরক্ষা বিভাগৰ দেওবাৰে পুৱাই মহানগৰী নাৰেঙ্গীৰ তিনিআলিত নুনমাতি আৰক্ষীৰ সহযোগত চলিল খাদ্য সুরক্ষা বিভাগৰ অভিযান চন্দ্ৰপুর পানীখাইটি অঞ্চলৰ পৰা অহা প্ৰতিখন গাখীৰৰ গাড়ীত বিভাগটোৱে চলালে অভিযান কেইবাখনো গাড়ীৰ পৰা গাখীৰৰ নমুনা সংগ্ৰহ কৰাৰ লগতে গাখীৰত বিষাক্ত ৰাসায়নিক দ্ৰব্য থকাৰ সন্দেহ প্ৰকাশ কৰিছে খাদ্য সুৰক্ষা বিভাগে প্ৰায় 7টামানত ছাবটেণ্ডাৰ পাইছোঁ ছাবটেণ্ডাৰ পোৱাৰ পিছত আমি ফৰ্মেল নমুনা লৈছোঁ আৰু এই নমুনাখিনি আমি লেবৰেটৰীলৈ পঠিয়াম আনহাতে ফুড ছেফটি মোবাইল ভানৰ সহায়ত গাখীৰৰ নমুনা সংগ্ৰহ কৰি প্ৰায় 30 লিটাৰৰো অধিক বিষাক্ত ৰাসায়নিক দ্ৰব্য মিহলোৱা ভেজাল গাখীৰো বিনষ্ট কৰে আমি একদম জিৰ' ফেট 0.00 ফেটছৰ গাখীৰ পাইছিলোঁ প্ৰায় 30 আৰু 45 লিটাৰমান এইখিনি আমি টেষ্টাৰ কৰিলোঁ উল্লেখ কৰে অনাগত দিনত মহানগৰীৰ বিভিন্ন স্থানত ভেজাল গাখীৰৰ বিৰুদ্ধে চলাব খাদ্য সুৰক্ষা বিভাগে অভিযান ভেজাল গাখীৰৰ অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে আইনী ব্যৱস্থা লোৱা হ'ব বুলিও স্পষ্ট কৰি দিয়ে বিভাগটোৰ বিষয়াই নুনমাতিৰ পৰা গোপাল সিং প্ৰাগ নিউজ